নমস্কাৰ সাংবাদিক বন্ধুসকল আৰু শ্ৰদ্ধাৰ ৰাইজ, আমি জ্ঞানপীঠ ডিগ্ৰী কলেজ নিকাশীৰ তৰফৰ পৰা বৰলেন ইউনিভাৰ্চিটিৰ ফাৰ্ষ্ট ইণ্টাৰ কলেজ ফুটবল টুৰ্ণামেণ্ট জ্ঞানপীঠ ডিগ্ৰী কলেজত অহা 1 তাৰিখৰ পৰা 4 তাৰিখলৈকে, অৰ্থাৎ 1 নৱেম্বৰৰ পৰা 4 নৱেম্বৰলৈকে আমি ইণ্টাৰ কলেজ ফুটবল টুৰ্ণামেণ্টটো আৰম্ভ কৰিব লৈছোঁ। সেইকাৰণে আমাৰ যি কলেজবিলাকৰ ৰেজিষ্ট্ৰেশ্যন, সেই ৰেজিষ্ট্ৰেশ্যনখিনি অহাকালি অৰ্থাৎ অক্টোবৰৰ 31 তাৰিখৰ পৰা আমি জ্ঞানপীঠ ডিগ্ৰী কলেজত আমি অফলাইন যোগে আমি ৰেজিষ্ট্ৰেশ্যনটো আমি অ'পেন কৰিছোঁ। আৰু আমি সকলো কলেজক আমি জনোৱা হৈছে যে তেওঁলোকৰ পৰা আমি কনফাৰ্মেশ্যন আজি 30 তাৰিখে বিচাৰিছিলোঁ। আৰু আমি বৰ্তমানলৈকে 24টা দলৰ পৰা, অৰ্থাৎ 24খন কলেজৰ পৰা আমি সঁহাৰি পাইছোঁ। তেওঁলোকে আমাক কনফাৰ্মেশ্যন দিছে, তেওঁলোকে সেই যি টুৰ্ণামেণ্ট, সেই টুৰ্ণামেণ্টত অংশগ্ৰহণ কৰিব। তো তেওঁলোকৰ কাৰণে আমি থকা আৰু খোৱাৰ গোটেইখিনি ব্যৱস্থা আমি কৰিছোঁ। আমাৰ যিখিনি এৰেঞ্জমেণ্ট কৰিব লগা আছে, সেই গোটেইখিনি আমি এৰেঞ্জমেণ্ট সম্পূৰ্ণৰূপে কৰিছোঁ। আৰু আমি তেওঁলোকক আমি আহ্বান জনাইছোঁ, তেওঁলোকে অহাকালি 31 তাৰিখে আহক, আমাৰ জ্ঞানপীঠ ডিগ্ৰী কলেজলৈকে আহক আৰু ৰেজিষ্ট্ৰেশ্যনখিনি তেওঁলোকে কৰক। তাৰপিছত আমাৰ 1 তাৰিখৰ পৰাই খেল আৰম্ভ হ'ব। আমাৰ অহা 1 তাৰিখৰ যি উদ্বোধনী অনুষ্ঠান, সেই উদ্বোধনী অনুষ্ঠানত BTCৰ মুৰব্বী প্ৰমোদ বড়ো ডাঙৰীয়া উদ্বোধক হিচাপে আহিব। তেওঁৰ লগত থাকিব আমাৰ BTCৰ স্পীকাৰ তথা বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল লেজিছলেটিভ এছেম্বলিৰ স্পীকাৰ কাতিৰাম বড়ো ছাৰ থাকিব। লগতে আমাৰ দিহিৰা সমষ্টিৰ MCLA তথা BTCৰ EM ঘনশ্যাম দাস ছাৰো থাকিব। আৰু আমাৰ মুছলপুৰৰ MCLA তথা BTCৰ EM ৰাকেশ ব্ৰহ্ম ছাৰো সেই উদ্বোধনী অনুষ্ঠানত অংশগ্ৰহণ কৰিব। লগতে বড়োলেণ্ড ইউনিভাৰ্চিটিৰ ষ্টুডেণ্টছ ৱেলফেয়াৰ ডিপাৰ্টমেণ্টৰ ডাইৰেক্টৰ ডক্টৰ প্ৰহ্লাদ বসুন্তাৰী ছাৰ আৰু বাক্সা ডিষ্ট্ৰিক্ট স্পৰ্টছ অফিচাৰ বিক্ৰম সিং দৈমাৰী ছাৰো সেই উদ্বোধনী অনুষ্ঠানত অংশগ্ৰহণ কৰিব। আমি নিকাশীবাসী ৰাইজ, লগতে আমাৰ বাক্সা জিলা আৰু বিভিন্ন অঞ্চলৰ পৰা ৰাইজে ইয়াত আহি আমাৰ খেল উপভোগ কৰিব বুলি আমি আশা ৰাখিছোঁ। আৰু আমাৰ আশা ৰাখিছোঁ আমাৰ বড়োলেণ্ড ইউনিভাৰ্চিটিৰ যিবোৰ আমাৰ কলেজ আছে, যিকেইখন কলেজ আছে, সেই গোটেইকেইখন কলেজৰ পৰা ইয়াত পাৰ্টিচিপেট কৰি আমাৰ ছাত্ৰসকলে এজনে আনজনক যেন ভালকৈ চিনি পোৱাৰ যি সুবিধা বা নিজৰ যিখিনি টেলেণ্ট, সেই টেলেণ্টখিনি দেখুৱাৰ যিখিনি সুবিধা, সেই সুবিধাখিনি গ্ৰহণ কৰিব বুলি আমি আশা কৰিছোঁ। ধন্যবাদ। ফিজটো হ'ব, ৰেজিষ্ট্ৰেশ্যন ফিজ পাৰ হেড 450 টকা। সেইটো আমি একমডেশ্যন আৰু ৰিফ্ৰেছমেণ্টৰ কাৰণে লোৱা হ'ব। আৰু যিসকল কলেজে এতিয়ালৈকে বছৰি যোনটো আপোনাৰ ইউনিভাৰ্চিটি এফিলিয়েশ্যন ফিজ, স্পৰ্টছ এফিলিয়েশ্যন ফিজটো দিয়া নাই, তেওঁলোকে 3000 টকা বড়োলেণ্ড ইউনিভাৰ্চিটিৰ একাউণ্টত এফিলিয়েশ্যন ফিজটো জমা দিব লাগিব। আৰু কোনোবা যদি এতিয়ালৈকে দিয়া নাই, তেওঁলোকে ইয়াত আহিও হয়তো আমাক জমা দিলে আমি ইউনিভাৰ্চিটি একাউণ্টলৈ সেই এফিলিয়েশ্যন ফিজখিনি আমি দি দিব পাৰিম।